আপোনাৰ সন্তানটো সঘনাই বেমাৰত পৰি থাকে নেকি এটা বেমাৰ শেষ হয়হে আকৌ এটা বেমাৰ আৰম্ভ হয়েই নেকি সি বাৰু পঢ়াত বৰ অমনোযোগী নেকি পঢ়া টেবুলৰ পৰা সঘনাই উঠি উঠি আহে নেকি আৰু সি আপোনাৰ কথা মনোযোগে নুশুনে নেকি যদি আপোনাৰ সন্তানটো এনেকুৱা হয় তেনেহ'লে ভিডিঅ'টো আপোনাৰ বাবে নমস্কাৰ মই আপোনালোকৰ জ্যোতিষ বন্ধু অভিজিত হাজৰিকা প্ৰথমতে আপোনালোকক অনুৰোধ কৰিম পে'জটো ফ'ল' কৰিবলৈ ফেচবুকৰ এই পেজটো নতুন পেজ আপোনালোকৰ আশীৰ্বাদ নহ'লে মই আগবাঢ়ি যাব নোৱাৰিম গতিকে পেজটো ফ'ল' কৰাৰ লগতে লাইক আৰু শ্বেয়াৰো কৰিব কিছুমান ল'ৰা ছোৱালী সঘনাই বেমাৰত পৰি থাকে এটা বেমাৰ শেষ হয়হে আন এটা বেমাৰ কৰা আৰম্ভ হ'লেই উপায় বিচাৰি মাক দেউতাকে হাঁহ পাথৰি খাই ফুৰিবলগীয়া হয় আন কিছুমান ল'ৰা ছোৱালী আছে যি পঢ়াত ভাল কিন্তু ধৈৰ্যৰ বহুত অভাৱ অমনোযোগী পঢ়া টেবুলত বেছি সময় তেওঁলোক বহি থাকিব নোৱাৰে আৰু আৰু কিছুমান আছে একেবাৰে মা দে দেউতাকৰ কথা নুশুনে তেওঁলোকে মা দেউতাকৰ পৰামৰ্শখিনি গ্ৰহণ কৰিব নিবিচাৰে এনেবোৰ সমস্যাৰ মূল কাৰণ দুটা এটা হ'ল সেই সমস্যাখিনিৰ লগত জড়িত গ্ৰহ আৰু দ্বিতীয়টো হ'ল ঘৰখনৰ বাস্তুদোষ এই সমস্যাসমূহ নিৰাময় কৰিবৰ বাবে আমি দুটা বস্তুৰ সহায় ল'ম প্ৰথমটো হ'ল গ্ৰহটোৰ লগত জড়িত এটা কাৰক বস্তু আৰু দ্বিতীয়টো হ'ল দিকবল ডাইৰেকশ্যনেল ফৰ্চ বুলি কয় জ্যোতিষাস্ত্ৰত কাৰক বস্তুটো হ'ল জালুক জালুকৰ এনেকুৱা কিছুমান মহাপ্ৰয়োগ আছে যি আপোনাক আচৰিত কৰি তুলিব তাৰ ফলসমূহে এইটো এটা এনেকুৱা উপায় মই আপোনালোকলৈ আগবঢ়াইছোঁ আপোনালোকে এবাৰ কৰি চাব অতি সুফল পাব এই প্ৰয়োগটো যে কেৱল সৰু ল'ৰা ছোৱালীৰ কাৰণে প্ৰযোজ্য হ'ব এনে নহয় ডাঙৰ কাৰণে এই সমানেই প্ৰযোজ্য হ'ব অৰ্থাৎ ডাঙৰেও সমানেই সুফল লাভ কৰিব সৰু ল'ৰা ছোৱালী হ'লে মাক দেউতাকে সন্তানটোক কোচত লৈ প্ৰয়োগটো কৰিব আৰু ডাঙৰ হ'লে নিজেই প্ৰয়োগটো কৰিব ইয়াৰ বাবে প্ৰথমেতে আপুনি হাতৰ তলুৱাত নটা ভাল ভাল বচা বচা জালুক লৈ ল'ব চাব জালুককেইটা যাতে বেয়া নহয় এই প্ৰয়োগটোৰ বাবে সকলোতকৈ সুন্দৰ সময় হ'ল গধূলি সময় পূবফালে মূৰ কৰি ল'ব পূবফালে মূৰ কৰি পেলাই হাতত লোৱা জালুককেইটা লৈ প্ৰথমতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে প্ৰয়োগটো আপোনাৰ সুফল হয় তাৰপিছত জালুককেইটা মূৰৰ ওপৰে এণ্টিক্লকৱাইজ অৰ্থাৎ ওলোটা দিশত ন পাক সাত পাক ঘূৰাব ন পাক নহয় সাত পাক ঘূৰাব সাত পাক ঘূৰাই মই কোৱা দিশকেইটাত এটা এটাকৈ জালুককেইটা দলিয়াই পেলাব পেলোৱাৰ সময়ত আপুনি প্ৰতিটো জালুক পেলোৱাৰ সময়ত আপুনি ভাবিব যাতে আপোনাৰ সকলো সমস্যা যিটো সমস্যালৈ আপুনি প্ৰয়োগটো কৰিছে বেমাৰৰ কাৰণে হ'লে বেমাৰ যদি ল'ৰাটোৰ মনোযোগিতাৰ অভাৱ তেতিয়া ল'ৰাটোৰ মনোযোগিতা ঘূৰি আহক বুলি তেনেকুৱা ধৰণৰ সংকল্প লৈ প্ৰতিটো দিশতে মই এটা দিশকেইটা কৈ দিম এটা এটাকৈ জালুককেইটা আপুনি দলিয়াই পেলাব প্ৰথমটো জালুক আপুনি পূব দিশত দলিয়াই পেলাব দ্বিতীয়টো দক্ষিণ পূব দিশত দলিয়াই পতাব অৰ্থাৎ আগ্নেয় কোণত তৃতীয়টো জালুক আপুনি দক্ষিণ কোণত দলিয়াই পেলাব চতুৰ্থটো দক্ষিণ পশ্চিম দিশত অৰ্থাৎ নৰেত্য কোণত পেলাব তাৰপিছতো পশ্চিম দিশত পেলাব তাৰপিছতো উত্তৰ পশ্চিম অৰ্থাৎ বাব্য দিশত পেলাব তাৰপিছতো উত্তৰ দিশত পেলাব আৰু তাৰপিছতো উত্তৰ পূব দিশত পেলাব অৰ্থাৎ ইশান কোণত পেলাব আৰু শেষত এই আঠটা দিশত পেলোৱাৰ পিছত যিটো জালুক থাকি যাব সেই জালুকটো আপুনি মূৰৰ ওপৰলৈ দলিয়াই দিব এনেকৈ প্ৰয়োগটো কৰি আপুনি ভৰি হাতকেইটাৰত গাত অকণমান পানী ছটিয়াই ঘৰৰ ভিতৰত সোমাব প্ৰয়োগটো আপুনি যিদিনাখনৰ পৰাই আৰম্ভ কৰিব তাৰ পৰা আপুনি পাঁচটা বা সাতটা বাৰ কণ্টিনিউ বাট নপৰাকৈ কৰিব প্ৰয়োগটো কৰাৰ সময়ত মই অনুৰোধ জনাম যাতে সম্পূৰ্ণ শ্ৰদ্ধা আৰু ভক্তিৰে প্ৰয়োগটো কৰে সুফল নিশ্চয় পাব পেজটো লাইক আৰু ফ'ল' কৰিবৰ বাবে আপোনালোকৰ ওচৰত আকৌ এবাৰ মই অনুৰোধ জনাইছোঁ লগতে এনেকুৱা সমস্যা হৈ থকা ব্যক্তিলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ইয়াৰ উপৰি যদি আপোনালোকৰ জ্যোতিষ সম্পৰ্কীয় কিবা কথা জানিবলগীয়া থাকে যদি কিবা সমস্যা থাকে স্ক্ৰীণত মোৰ নাম্বাৰটো দিয়া আছে মোৰ সৈতে যোগাযোগ কৰিব ধন্যবাদ